পেকেটটো দিয়া আছিল সো অলপ ফাষ্ট কৰিম আজি ঠিক আছে বুজাৰ যেটো তোমালোকে অলৰেডি বুজিছা সো লগতে অলপ ফলো কৰিবা আৰু লাগিলে নিজে অলপ ক্যালকুলেট কৰিবা sigma naught square of pi over I k naught x minus x square by 2 sigma naught square এনেকৈ এটা পেকেট দিয়া হৈছে পেকেটটোৰ যদি আমি probability density চাও কেতিয়া দিয়া হৈছে টাইম t equal to 0 এতিয়া আমাৰ কি ল'ব লাগিব psi x 0 star times psi x 0 এটো কৰিলে এই পাৰ্টটো গুছি যাব আৰু এটো স্কয়াৰ হৈ যাব 1 over sigma naught square root of pi আৰু এটো স্কয়াৰ হৈ যাব সো এটো minus x square by sigma naught square so এটো এটা Gaussian নেকুৱা টাইপৰ পেকেট probability density to এনেকুৱা enter width to okay আমি চাম যে at a later time আমাৰ rho xt2 কেনেকুৱা হয় and that means এটোৰ কাৰণে আমাৰ কি লাগিব psi xt লাগিব and আমি psi xt2 জানো কি হয় যেহেতু কন্টিনিউয়াস সো ইন্টিগ্রেশন dk হ'ব সাম নহয় ck psi kx phi k t that's it আমি কৰিছো k from minus infinity plus infinity এতিয়া ck টো পোৱা যায় ডট প্ৰডাক্ট লৈ জিরো যেটো দিয়া হৈছিল হেইটোৰ লগত ডট প্ৰডাক্ট লৈ and this is dx psi k star x and then এইটো বস্তু e to the power minus x square over 2 sigma naught square right এইটো হল আমাৰ 1 over square root of 2 pi e to the power I kx but star আছে একাৰণে মাইনাস ইয়াত and then এইটো ইন্টিগ্রেশন আমি কৰিছো আনসার টু আহিছিল some constant ইয়াত psi ক'ব লাগিব ইয়াতে আছিল b square over I think 8 sigma naught square আৰু b টো আছিল আমাৰ minus 2i sigma naught square k plus k naught এটো b আছে লাস্ট কৰিছো আমি ইন্টিগ্রেশন and ইয়াত আছিল this piece থাকিব এইটো পিছৰ লগত এটা স্কয়াৰ ৰুট অফ পাই আহিব ইন্টিগ্রেশন কৰাৰ কাৰণে এন আগতে এটা স্কয়াৰ ৰুট অফ 2 সিগমা এইটো হ'ব let's see এটা স্কয়াৰ ৰুট অফ 2 সিগমা নট আহে ভেৰিয়েবল চেঞ্জ কৰাৰ কাৰণে আৰু এটা স্কয়াৰ ৰুট অফ পাই আহে অলৱেজ হে গামা ফাংশন ইন্টিগ্রেশন কাৰণে এটা স্কয়াৰ ৰুট অফ পাই আহে ওকে এটা সাকে এটা 2 আছিল এটা 2 আছিল if I am not wrong but কিহৰ কাৰণে আছিল কৰপৰা আহিছিল এই স্কয়াৰ ৰুট অফ 2 পাই যে এইটোৰ পৰা and that's why at pi to the power 3/2 আছিল and এইটো পিস আছে then 1 over square root of 2 pi আৰু এটা আছে then square root of 2 sigma naught আহিব ইন্টিগ্রেশনৰ পৰা পাইও আহিব good then 2 কাটি যায় এইটোৱে গৈ এইটো এনেকুৱা কৰি দিয়ে আৰু এইটোৱে তাৰ এটা square root of pi কাটি actually ভিতৰত এইটো থাকি যায় so that means this piece এইটো হৈ যায় sigma naught by square root of pi yes I think so and b থাকে এইটো good এইটো শিকে তো b কে হুমাই আছে
এতিয়াই আমি এক্সপান্ড কৰি এইটো সিম্পলিফাই কৰি দিওঁ আমি সো বি স্কোয়ার বাই 8 সিগমা নট স্কোয়ার বি হল এইটো বি স্কোয়ার হ'ব -4 and already sigma naught square so sigma naught to the power 4 and a2 square expand kori deu so k square plus k naught square plus 2k k naught b square by 8 sigma naught square so tolot 8 sigma naught square to kati 2 thakil ei phale kati sigma naught square thakil so this is minus sigma naught square by 2 k square plus k naught square plus 2k k naught. Well, a simple algebra. বুজাৰ একো নাই ইয়াত তোমালোকে নিজে পঢ়িবা এইটো দিম মই so this becomes sigma naught square by 2 এফালে k square plus 2k k naught plus k naught square good এইটো হল আমাৰ ck এর ভ্যালু আমি পালো this is ck এইটো ইন্টিগ্রেশন কৰি পোৱা গৈছে এনে এইটো লৈকে আমাৰ লাষ্ট হৈছে লাষ্ট ক্লাছত এইটো পিস ৰাখি দিম এইটো পিস ৰাখি দিম আমি yes so এতিয়া আমাৰ ck আনি ck ভ্যালু বহাব লাগিব so আগফালে কনস্ট্যান্ট বিলাক আছে square root of sigma naught by square root of pi then আছে ইয়াত চোৱা এইটো ইন্টিগ্রেশন k এর উপৰত ইন্টিগ্রেশন তো k নথকা কি আছে এই পিসটো জাস্ট আছে সো ই টু দি পাওয়ার এইটো পিস আমি বাহিৰত লৈ আহিম ইন্টিগ্রেশন যেহেতু k নাই তাতে সো ই টু দি পাওয়ার মাইনাস সিগমা নট স্কয়ার বাই 2 k নট স্কয়ার বাহিৰত আহি গ'ল নো টেনশন এইটো থাকি যাব ভিতৰত সো ইন্টিগ্রেশন dk e to the power minus sigma naught square k square and then e to the power sigma naught square by 2 k naught a 2 kati jabo so it is a minus sigma naught square k naught so k naught k fine এতিয়া এই দুটা পিস আহি হুমাবো স্টোরিত এইবিলাক কৰবাত মই লিখি থৈ দিওঁ ৰবা ইয়াত আহি সোমাব এই দুটা পিস psi kx মানে 1/square root of 2 pi e to the power I kx সো এই বস্তুবিলাক তোমালোকৰ মানে অলমোস্ট মুখস্থ হৈ যাব লাগিব যে এই psi kx মানে হল ফ্ৰী পাৰ্টিকলৰ আইগেন ফাংশন মানে e to the power I kx পৰি পাইছিল e to the power I kx ৰ লগত এটা 1/square root of 2 pi থাকে নৰ্মেলাইজেশনৰ কাৰণে তেনেকুৱা পাৰ্টিকল ইন এ বক্সৰ sin n pi x by l সমুখত এটা স্কয়াৰ ৰুট অফ 2 by l থাকে এটলিষ্ট এই দুটা কেস বাকি আৰু আমি কৰিম হেবিলাক অলপ কমপ্লিকেটেড সো ইমান মুখস্থ কৰিব নালাগে বাট মোস্ট কেসেছত কিবা কিবি কোৱেশ্চন প্ৰবলেম এইবিলাক পাৰ্টিকল ইন এ বক্সৰ আৰু ফ্ৰী পাৰ্টিকলৰ আহে সো এটলিষ্ট এই দুটা এইটো যে psi kx টু যে e to the power I kx by square root of 2 pi হয় এইটো তোমাৰ কৰি মনত ফিক্সড কৰি দিব লাগিব and then phi kt e to the power I e kt by h cot হয় না এটো phi k হয় e k হল এটো e k হয় ফ্ৰী পাৰ্টিকল সলভ কৰিছিল
ইয়াত তলত এটা h ক্ৰছ আছে, এইটো h ক্ৰছ আছে, এটা কাটি যাব। সো এতিয়া হ'ব একচুয়ালি h cut k square t over 2. Yes, okay. এতিয়া এইটোতো সো k ঘুমাই আছে, এইটোতো k ঘুমাই আছে, ইয়াত এটা k আছে, ইয়াত k আছে। k স্কয়াৰ টার্ম বিলাক আমি কালেক্ট কৰিম আৰু k থকা টার্ম বিলাক কালেক্ট কৰিম, কৰি এইটো আকৌ তেনেকুৱা টাইপৰ কেছ হৈ যাব যে সাম x স্কয়াৰ প্লাস bx, যেটো ফুল স্কয়াৰ নকৰিলে আমি ইন্টিগ্ৰেশন কৰিব অলপ দিগদাৰ পাওঁ। সো আমি ফুল স্কয়াৰত লৈ যাম। Let's do that simplification. Okay, so let's do that. k square or bilak ami common loi chau, so minus common lolu n k square bitorot a2 piece eta ahibo sigma naught square by 2, then a2 piece eta ahibo, but যেহেতু মাইনাস লইছো এটো প্লাস আছে আর এটা মাইনাস I h cut t over 2m হয়ে গেল আমার k স্কয়ার টার্ম হয়ে গেল। থাকিল আমার k থকা টার্ম, সো তাতে ধরা মাইনাস কমন ললু, দেন k কি আছে সিগমা নট স্কয়ার k নট এটা টার্ম আছে, এন ইয়াত যেহেতু মাইনাস লইছো ভিতৰত কি হ'ব আৰু এটা মাইনাস হৈ যাব i k। দ্যাটস ইট, সব কেইটা টার্ম কভার কৰিলো আমি। ওকে, এতিয়া যদি আমি এটা ফুল a2 পিস আগতে চাবা, আগতে এনেকুৱা আছিল a to the power minus sigma naught square by 2 x square plus something আছিল x এনেকুৱা আছিল ইন্টিগ্রেশন আৰু ইন্টিগ্রেশনটো আছিল dx এনেকুৱা টাইপৰ। তো আমি এই পিসটো বাহিৰত কমন লৈছিলোঁ, লোৱাৰ কাৰণে ইয়াত মাইনাস হৈ গ'ল আৰু এইটো উল্টি তাতে গৈ কিবা বেলেগ এটা হৈ গ'ল, এনেকুৱা টাইপৰ আছে। x স্কয়াৰৰ লগত থকা টাৰ্মখিনি বাহিৰত লৈ আহিছিল এণ্ড বাকি ব্ৰেকেটত সোমাই দিছিল। এতিয়া আমি সিমিলাৰ কৰিম, আমি x স্কয়াৰৰ লগত থকা টাৰ্মখিনি বাহিৰত লৈ আহিম, বাট এতিয়া যেহেতু বহুত কমপ্লিকেটেড আৰু ডাঙৰ টাৰ্ম, আগতে এইবোৰৰ এটা বেলেগ নাম দি দিওঁ। সো এইটোৰ নাম দি দিওঁ ধৰা আই ডোন্ট নো a, এন এইটোৰ নাম দি দিওঁ অর a প্রাইম b প্রাইম, আর আগতে এটা b দিছোঁ সো b প্রাইম দিলোঁ। এতিয়া আমি সেই হিচাপে পিছত গৈ এইবিলাকৰ বহাই দিম ফাইনেলি কি হয়। সো a প্রাইম হল আমাৰ, এইবোৰ হল সিম্পলি ক্যালকুলেশনস, এটা ভুল নহয়। সো সদায় এটা ভেরিয়েবল দি দিলে ইজিয়ার হয়। সো a প্রাইম হল আমাৰ কি sigma naught square over 2, or just half more, 1/2 sigma naught square minus I h cut t over m, এইটো a prime, b prime হ'ব এইখিনি, ওকে। সো তার মানে মানে k স্কয়ার a প্রাইম মাইনাস k b প্রাইম এনেকুৱা হৈ গ'ল। এতিয়া আমি আগৰ নিচিনা x স্কয়াৰৰ যেনেকুৱা সব বস্তুবিলাক বাহিৰত লৈ আহিছোঁ, এতিয়াও k স্কয়াৰৰ লগত থকা বস্তুখিনি বাহিৰত লৈ আহিম, যেহেতু এতিয়া k ৰ ওপৰত ইন্টিগ্ৰেশন। সো k স্কয়াৰৰ কোএফিচিয়েন্ট যদি বাহিৰত লৈ আহোঁ, দেন ইয়াত ডিভাইডেড বাই a প্রাইম কৰিব লাগিব। a প্রাইমটো যদি বাহিৰত লৈ আহোঁ, দেন ইয়াত k স্কয়ার থাকি যাব, এটো প্লাস হৈ যাব, এন্ড দেন ইয়াত b প্রাইম বাই a প্রাইম হৈ যাব আমাৰ, মানে a প্রাইম কমন লৈছোঁ ভাই, ঠিক আছে। এতিয়া সো আগৰ নিচিনা সাম x স্কয়ার
প্লাছ সামথিং ইনটু এক্স আছিল কে স্কুৱেৰ সামথিং ইনটু কে এক্সেক্টলি আগৰ ইণ্টিগ্ৰেশ্যন হৈ গ'ল এণ্ড আগৰ তাতে কি আছিল ইয়াত আছিল আমাৰ বি আছিল নামটো দিছিলোঁ বি এতিয়া বি প্ৰাইম বাই এ প্ৰাইম হৈ গ'ল চ' যাতে ডিৰেক্ট আনচাৰ লিখিব পাৰোঁ আমি আকৌ বি প্ৰাইম বাই এ প্ৰাইম ইকুৱেল টু লেটছ এ কেপিটেল বি অ'কে আৰু ইয়াত আছিল সিগমা নট স্কুৱেৰ বাই 2 আগতে এতিয়া আছে এ প্ৰাইম অ'কে এইটো অলপ ট্ৰেক নকৰোঁ এতিয়া চ' মাইনাছ ইনফিনিটি টু প্লাছ ইনফিনিটি এতিয়া এই বস্তুটো ফুল স্কুৱেৰ কেনেকুৱা হয় আগতে অলৰেডি কৰিছোঁ আমি কেনেকুৱা হৈ যায় চিম্পলি এই যে কে স্কুৱেৰ প্লাছ বি কে এইটো ফুল স্কুৱেৰ হৈ যায় কে প্লাছ বি বাই 2 হোল স্কুৱেৰ মাইনাছ বি বাই 2 হোল স্কুৱেৰ এইটো হয় চ' এইটো ইয়াতে বহাই দিম আমি দেন কি হ'ব এইটো পিছত যিহেতু একো কে নাই হয়নে ই টু দি পাৱাৰত থাকিবতো অ'কে লেটছ ডু দিছ প্লাছ হৈ যাব এইটো এতিয়া এই পিচটোত বি যিহেতু কে যিহেতু নাই বাহিৰত আহি যাব এইটো ইণ্টিগ্ৰেশ্যন থাকি যাব জাষ্ট এইখিনি এইটো আগৰ নিচিনা এক্সেক্টলি চ' আগৰ আনচাৰ কিমান আহিছিল আমাৰ জানা আছে আমি ডিৰেক্টলিও বহাব পাৰোঁ ফৰ দেট সিম্পলিফাই লাষ্টত কৰিম চ' আমাৰ কি ধৰিব লাগিব এই ফুল বস্তুটো ৱাই স্কুৱেৰ ধৰি ল'লে দেন ই টু দি পাৱাৰ মাইনাছ ৱাই স্কুৱেৰ টাইপৰ হৈ যাব এণ্ড দেন ইণ্টিগ্ৰেশ্যনটো কৰা যাব তাৰমানে এইটো যদি ৱাই স্কুৱেৰ হয় দেন ৱাই হ'ব এইটোৰ স্কুৱেৰ ৰুট আমি কি ধৰিম এই বস্তুটোৰ স্কুৱেৰ ৰুটটো ইকুৱেল টু ৱাই ধৰিম আমি square root of a prime and then this k plus b by 2 এইটো ধৰি ললো y then আমাৰ dy হ'ব dx ঠিক আছে I mean dx equal to dy over square root of a prime so এইটোৰ ইন্টিগ্ৰেশ্যন হৈ যাব ইয়াত পৰা এটা 1 over square root of a prime ওলাই আহিব এতে dy থাকিব and then e to the power minus y square হৈ যাব now এইটোৰ ইন্টিগ্ৰেশ্যন মাইনাছ ইনফিনিটি প্লাছ ইনফিনিটি কিহৰ আছিল k ভেৰিয়েবলৰ এতিয়া এই যে y ভেৰিয়েবলত লৈ গৈছোঁ যেটো এতিয়া ৰিয়েল নহয় কমপ্লেক্স বাট ষ্টিল এইটো সেম ইন্টিগ্ৰেশ্যনৰ ৰিজাল্ট আহিব বুলি ফৰ নাও আমি ধৰি লওঁ চ' ইন্টিগ্ৰেশ্যনটো আছিল এইটো
So minus infinity to plus infinity. Yet some decay in e to the power minus. Yet eta এনেকুৱা টাইপৰ p plus iq. এটা complex number into some k plus তেনেকুৱা আৰু এটা complex number, whatever, say p prime plus iq prime whole square. এইটো actually আমাৰ main integration to আছিল তোমালোকে ইয়াতে দেখিছা. এইটো some whatever a আৰু এইটো some whatever b by 2. কিন্তু nonetheless এইবোৰ complex number. এতিয়া এইটো আমি substitution কৰিছোঁ a p plus iq into k plus a p prime plus iq prime square equal to কি ধৰি লৈছিলোঁ আমি y square ধৰি লৈছিলোঁ, right? So আমাৰ y হৈ গৈছিল this and then this, right? So তাৰ মানে ইয়াৰ পৰা আমাৰ d দুটা সাইডত ললে p plus iq dk equal to dy. Fine. এতিয়া এই বস্তুটো it's nothing. এইটো part ইমান important নহয়, বাহিৰত ওলাই যেহেতু আহিব. So ইন্টিগ্ৰেশনটো কি হ'ল, এইবোৰ বাহিৰত ওলাই আহিব, just dy e to the power minus ধুনীয়াকৈ y square হৈ গ'ল. প্ৰব্লেমটো আছিল এই লিমিটবিলাক k going to plus minus infinity হ'লে y তোৰ কি হ'ব, এই কি হ'ব? So our variable হ'ল square root of p plus iq into a k plus p prime plus iq prime. So a square root of some complex number to ako complex number. So আমি ইমান টেনশন নলও, এটোৰ নাম p double prime plus iq double prime দি দিম, then k plus p plus plus iq prime. ইয়াত সব সলভ কৰাৰ পিছত এনেকুৱা এটা বস্তু আহিব, k plus some real numbers আহিব, এইফালে আহিব imaginary I into k plus some other real number, এনেকুৱা থাকি যাব বস্তুটো. তাৰ মানে যেতিয়া k going to minus infinity হ'ব, ইয়াতো k going to minus infinity হ'ব. So আমাৰ ultimately y to কেনেকুৱা যাব, minus 1 plus I infinity এনেকুৱা. And k plus real k going to infinity মানে whole thing going to infinity, তাৰ মানে I into infinity. ইয়াতো k plus k going to infinity মানে এইটো পুৰা infinity. So basically এইটো infinity plus I infinity. So minus infinity হ'লে minus infinity plus minus I infinity. So এইটো similarly যেতিয়া k going to plus infinity হ'ব, y to হ'ব plus 1 plus I into infinity. তাৰ মানে এইটো ইন্টিগ্ৰেশন লিমিট ইয়াতে minus 1 plus I infinity to plus 1 plus I infinity এইটো হৈ যাব. Now this is very interesting and troubling. মানে আমাৰ Gaussian integral তো জানা আছে, এটো কি, it is simply some minus infinity to plus infinity e to the power minus y square, right? A y square যদি হয় dy, then result হল square root of pi over a. এইটো আমাৰ জানা আছে. এইটোৰ কি হ'ব? So let's see. So our ultimately integral to ahil 1 plus I infinity to plus 1 plus I infinity and then e to the power minus y square dy. It is still, so our normal Gaussian. So kenekwa integration hoy real number lines ase. Tar ei falor pora ei falor loike tar integration or path to thake. এইটো পাথৰ ওপৰত ইন্টিগ্ৰেশন হয়. Now 1 plus a minus 1 plus I to 1 plus I এইটো কি? So চোৱা 1 plus I2 কিন্তু কমপ্লেক্স নাম্বাৰ প্লেনত
1 plus I to 45 degree angle কৰা এটা লাইন ওকে এইফালেও 1 এইফালেও 1 এইটো ইমাজিনাৰী এক্সিস এইটো ৰিয়েল এক্সিস সো আমাৰ এই যে ইন্টিগ্ৰেশনৰ পাথ আছিল যে নৰ্মাল গাউসিয়ান ইন্টিগ্ৰেশন হয় এই যে এইটো -y² dy ধৰা -infinity to +infinity এই ইন্টিগ্ৰেশনটোৰ পাথ আছিল ৰিয়েল লাইন বাট এতিয়া আমাৰ ইন্টিগ্ৰেশনৰ পাথ হৈ গৈছে এইটো লাইন এটা ৰোটেট কৰা এংগল ওকে আমি শো কৰিম যে আনসাৰ একচুয়ালি সেমই আহে টেনশন লব নালাগে এইটোৰ আনসারও √π আহিব এনে আমি ক্লাছত ক্লেইম কৰিছিলো লেটস সি আমি কি কৰিম আকৌ এটা সাবস্টিটিউশন কৰিম আমি y ধৰি লম 1 plus I into t এতিয়া আমাৰ সুবিধাটো কি হ'ব যেতিয়া y ইনফিনিটিত y যেতিয়া এই -1 plus I infinity হ'ব t2 তেতিয়া just -infinity হ'ব সিম্পলি সোৱা t2 -infinity বহাই দিলে কি পোৱা যায় y 1 plus I so -1 plus I infinity right similarly so plus minus হলে ইয়াত plus minus তাৰ মানে কি ধৰিলো আমি y = 1 plus I into t মানে dy = 1 plus I into dt so itu integral হৈ যাব -infinity to +infinity okay e to the power -1 plus I whole square t square আৰু ইয়াতে 1 plus I dt so 1 plus I বাহিৰত আহি যাব -infinity to +infinity e to the power -1 plus I whole square মানে কি 1 square plus 2I -1 right so 1 got 2I so 2I t square dt now this is simply Gaussian integral আৰু এটো কমপ্লেক্স ইয়াত ইমাজিনাৰী হলেও এটো রেজাল্ট কি হয় simply যে এই Gaussian integral -infinity to +infinity to the -ax² dx so result হয় √π/a so yet a whole 2I so our answer was π/2I okay আৰু এটো simplify কৰি চাওচোন কি হয় so ইয়াত থাকিল আমাৰ √π ইয়াত থাকিল 1 plus I ৰবা so √π over ইয়াত এটা √2 and ইয়াতে থাকিল 1 plus I over √I now √I basically whole so √I নহয় আমাৰ কি লাগে আমাৰ basically লাগে ওপৰত লৈ গৈ I to the power -half right so I to the power -half now I কিন্তু e to the power I π/2 লেখা যায় কারণ তোমালোকে পাইছা Euler's formula right এই যে Euler's general formula যেটো e to the power I theta equal to cos theta plus I sin theta so e to the power basically I π/2 মানে cos π/2 0 sin π/2 1 so just I so I মানে e to the power I π/2 এইটো আমি লিখিছো and to the power -half আছে মানে e to the power -I π/4 হৈ গল so same formula লগালে e to the power I π/4 যদি লগাও আমি -I π/4 then cos π/4 -I sin π/4 হয় and this is 1 over √2 minus I over √2 okay so 1 over √2 whole yate 1 minus I হৈ গল okay so fine so let's put it here so √π/2 √2 1 plus I and I to the -half whole 1 over √2 1 minus I so 1 plus I 1 minus I কৰিলে multiply কৰিলে 2 হল আৰু √2 2 হল so এইবোৰ কাটি আমাৰ √π answer so যেটো আমি ক্লাছত বহাইছো
সো এইটো ইন্টিগ্রেশন যদি রিয়েলৰ নিচিনা পাইছা দেন ধৰি লৈছা কি হয় এইটো রেজাল্ট আমাৰ জানা আছে এইটো রেজাল্ট হয় স্কয়ার রুট অফ পাই sigma naught by square root of pi minus sigma naught square by 2 k naught square e to the power a prime b by 2 1 over a prime square root of pi. Okay, simplify কৰিব লাগিব এইটো square root of a prime মানে হল এইখিনি এইটো এটা আছে তাতে থাকিব দিয়া এতিয়া e to the power minus sigma naught square over 2k naught square this thing whole a prime b by 2 square sorry so b square by 4 a square b square by 4 in b সোমাই আছে b prime by a prime তার মানে অ্যাকচুয়ালি এটো b prime square by a prime square আর ওই other a prime আছে so this and so b prime square by 4 a prime simplify পিছত কৰিম ইয়াত সোমাই আছে 1 over square root of a prime that's it এইটো হল আমার কি সো এইটো হল আমার psi xt ওকে ইয়াত টি দেখিছা টি সি সোমাই আছে কিন্তু ভিতৰত তোমার এইবিলাকত টি সোমাই আছে প্ৰবাত x সোমাই আছে আমি কমপ্লিটলি পাহৰিছো অফ কোর্স x সোমাই আছে e to the power ikx বিলাক যে আছে I think ইয়াত yes এটা e to the power ikx আছিল যে এই তারপর x এর আহে দ্যাটস ইট কারণ ইয়াত কি আছিল psi x xt dk ck e to the power ik এই psi kx phi kt এই তার ikx তো আছিল সো ik যত আছে লগতে x আছে সো তাতে আছে সো সোৱা যে ইয়াত x আছে বি হেৰি বি বিলাকত সোমাই আছে x আৰু এ বিলাকত সোমাই আছে t সো এইটো আমাৰ psi xt ফাংশন পুৰা এক্সপান্ড কৰিলে পোৱা যাব ৰাইট এতিয়া আমাৰ উদ্দেশ্যটো হল হৈ গৈছে এতিয়া জাস্ট সিম্পলিফাই কৰিবা সব কেইটা বি এর ভ্যালু বহাইলে দ্যাট ইজ আওয়ার আনসার বাট আমার আৰু এটা নেক্সট টাইম মানে ইন্টারেস্ট আছে যে এই যে ওয়েভ ফাংশনটো অরিজিনালি প্যাকেটটো দিয়া আছিল তার মড স্কয়ার লৈ আমি যে প্রবাবিলিটি ডেন্সিটি পাইছিল এতিয়া যে টাইম পাস হল টাইম পাস হোৱাৰ পিছত যে ওয়েভ ফাংশন পাইছো তার মড স্কয়ার কৰিলে এতিয়া প্রবাবিলিটি ডেন্সিটিটো কেনেকুৱা হ'ব এটো আছিল আমাৰ একচুয়ালি সো এইটোৰ লগত psi prime star xt এটা মাল্টিপ্লাই কৰিলে পোৱা যাব সো কি হ'ব এইবিলাক সব যিবিলাক নাম্বাৰস আছে এইবিলাক তো সব রিয়েল এইবিলাক রিয়েল টেনশন নাই এই বি আৰু এ বিলাকক স্টার কৰি দিম আমি সো e to the power b star b prime star square by 4 a prime star আৰু এইটো কি হ'ব 1 over square root of a prime star এতিয়া দুটা মাল্টিপ্লাই কৰিবা সো এইটো আৰু এইটো মাল্টিপ্লাই কৰি আছো এই পাৰ্টখিনি কি হ'ব এই পাৰ্টখিনি স্কয়াৰ হৈ যাব এনে হাফ নামাৰিবা কিন্তু আহিব নালাগে দিস এইটোৰ স্কয়াৰ হ'ব এইবিলাক ৰিয়েল হল ডান এইটো পাৰ্ট হ'ব কি হ'ব প্লাস হৈ যাব সিম্পলি সো e to the power b prime star
square 1/4 common লৈ লওঁ b prime star square by a prime star plus এইটো এই বস্তুটো আৰু এই বস্তুটো চোৱা এইটো তাৰ কি হয় ষ্টাৰ হয় এইটোৰ ষ্টাৰ এইটো হয় সো আমি এইটোৰ ষ্টাৰ এইটো হয় যদি সামথিং প্লাস সামথিং ষ্টাৰ মানে কি তাৰ মানে ইমাজিনাৰী পাৰ্ট কাটি যাব টুৱাইজ দ্য ৰিয়েল পাৰ্ট হৈ যাব এইটোৰ তো এইটোৰ আনসাৰ হ'ব টুৱাইজ ৰিয়েল পাৰ্ট অফ এইটো তাৰ মানে আমি জাস্ট এইটো ক্যালকুলেট কৰিম তাৰপিছত এইটো জাস্ট ৰিয়েল পাৰ্টটো ল'ম তাৰ টুৱাইজ কৰি দিম সেইটো হৈ যাব তাতে x তাৰ স্কয়াৰ আছে এন তলতে আছে হাফ সো এটা 2 ওপৰত গুচি গ'ল sigma naught square minus IHT over n এইটো yes so এইটো তোমালোকে পাইছা সাম কমপ্লেক্স নাম্বার ডিভাইডেড বাই এনাদার কমপ্লেক্স নাম্বার যেতিয়া হয় এইটো ইফালে আমাৰ কেনেকুৱা কৰিব লাগে সাম রিয়েল প্লাস আই ইমাজিনারি কৰিব যদি লাগে তেনে আমি কি কৰোঁ তলৰ পিছটোৰ কমপ্লেক্স কনজুগেট দিয়ে এটা মাল্টিপ্লাই এডেৰ মাল্টিপ্লাই কৰোঁ তোমালোকে স্কুলত হেৰি হায়াৰ সেকেন্ডাৰীত কৰিছা এইটো সো আমি এক্স্যাক্টলি সেইটো এড কৰিম তো তলত আমাৰ সিগমা নট স্কয়াৰ প্লাস IHT by m ওপৰত সিগমা নট স্কয়াৰ প্লাস IHT over n আহিল সো এইটো মোড স্কয়াৰ হৈ গ'ল তলত সিম্পলি আমাৰ এইটো হৈ গ'ল ওপৰত আমাৰ জাস্ট কি কৰিব লাগিব আই যত আছে আমি টেনশনে নলওঁ কাৰণ আমাৰ ৰিয়েল পাৰ্টটো লাগে আৰু সেইটো ডাবল কৰি দিব লাগে দেন এইটো তাতে বহাই দিম আমি বুজিছা কাৰণ এইটো বস্তুৰ আমাৰ ৰিয়েল পাৰ্টত ইণ্টাৰেষ্ট সো সিগমা নট টু দি পাৱাৰ 4 প্লাস h cut square t square over m square থাকিল let's expand so এইটো expand কৰিলে এটা sigma naught to the power 4 k naught square আহিল এইটোৰ কৰিলে minus k square x square হল and then এটা cross term থাকিল minus twice I k x sigma naught square k this আৰু এইটো পিছ তো simple আছে square নাই এতিয়া চোৱা আমাৰ this into this থাকিব this into this থাকিব this into this থাকিব and that's it এইটো যেটো ৰিজাল্ট হ'ব তাৰ ডাবল তাতে লৈ গৈ বহাই দিম আমি এইটো তো mod s prime square কাৰণ এনেকুৱা লিখিছো so this into this so sigma naught to the power 6 হল লগতে k naught square fine then minus k square x square sigma naught square এটোও পালো and then this into this plus I minus I plus হৈ যাব 2kx আৰু লগতে এইটো কোৰ পৰা আহিছিল so this into this 2kx sigma naught square k naught h cut t over m এতিয়া এইটো বস্তুৰ আমাৰ ৰিয়েল পাৰ্ট আমি উলিয়াইছো আমাৰ লাগে টুৱাইস ৰিয়েল পাৰ্ট সো এট 4 সো এই ভয়ঙ্কৰ বস্তুটো তাতে ওপৰত উঠি যাব এন ইয়াত 4 আছে তাত 1/4 আছে ডান সো ইয়াত কি হ'ব e to the power just a piece divided by mod s square সো অলপ ধুনীয়াকৈ লিখো
এক্স স্কুৱেৰবিলাক এটা ছাইডত লৈ আহোঁ কে স্কুৱেৰ সিগমা নট স্কুৱেৰ এক্স স্কুৱেৰ পিছ লিখিলোঁ দেন এক্স পিছটো ৰাখোঁ প্লাছ 2k k naught sigma naught square x লগতে h cut t then x over m আছে এইটো পিছ হ'ল দেন এই কনষ্টেণ্ট পিছটো থাকিল sigma naught to the power 6 k naught square আৰু তলত mod a square মানে হ'ল এইটো বস্তু sigma naught to the power 4 plus h cut square t square over m square and then overall tolote itu ase okay ইয়াৰ পৰা x না থকা টাৰ্মটো হ'ল এই পিছটো divided by this এটো বাহিৰত লৈ আহো okay হল এইটো হল টোটাল এটা কনস্ট্যান্ট ফ্রন্টত থকা কনস্ট্যান্ট এন্ড জাস্ট এই পিছখিনি আমার হল ভেরিয়েবল plus 2k naught h cut t sigma naught square divided by x over m tolot sigma naught to the power 4 plus cut square t square by m square okay done so yet ami ki paisu so complicated dekhibole lagise frontot eta constants ase bahut constant ase ifale era x square term ase exponential aru eta ki ase x thaka term eta ase এইটো আকো টোটাল x স্কয়ার টাইপ করা যাব প্রবলেম নাই এই যেনেকুৱা ধৰা ax স্কয়ার প্লাস bx তো আকো এটা ফুল x প্লাস b/2 টাইপ স্কয়ার কৰি আৰু এটা কনস্ট্যান্ট ওলাই যাব হেইটো হেইফালে লৈ যোৱা যাব সিম্পলিফাই কৰি মই এটা দিম এটো দিম মই সো আলটিমেটলি আনসারটো তোমাৰ এনেকুৱা টাইপ আহিব ইয়াত ফ্ৰন্টত এটা কনস্ট্যান্ট থাকিব তাতে t হুমাই থাকিব ইনটু এইফালে e টু দি পাৱাৰ মাইনাস ইয়াত এটা x plus something into t থাকিব square divided by some other thing function of t square এনেকুৱা টাইপৰ আনসারটো একচুয়ালি বুজিছা ফ্ৰন্টত কনস্ট্যান্ট টু এটা ফাংশন অফ t ওপৰত ইটো মাইনাস x maybe plus or minus something into t whole square by this এইটোৱে বুজাব যে এইটো স্টিল গাউসিয়ান আগতে যেনেকুৱা গাউসিয়ান পাইছো এইটো কি এইটো আমাৰ mod সাই x t ৰ mod স্কয়ার আগতে x 0 ৰ mod স্কয়ার যেতিয়া লৈছিলো এটা গাউসিয়ান পাইছিলো বাট তাতে t নাছিল এতিয়াও গাউসিয়ান পাম আমি পাইছো জাস্ট তাতে t হুমাই আছে তাৰ মানে হল তুমি চাবা যে এই বস্তু যে ফ্ৰন্টত থাকে আৰু এই যে x ৰ তলত থাকে এই সেম বস্তু এইটোৱে বুজায় গাউসিয়ানটো কিমান থিকনেস সিগমা সো আমি কি দেখা পাম যে গাউসিয়ান ওয়েভ প্যাকেট যেটো লৈছিলো যাৰ সিগমা নট আছিল থিকনেস এতিয়া টাইমৰ লগত সিগমা নটটো এটা টাইমৰ ফাংশন হৈ গৈছে আৰু টাইমৰ লগত এটো স্প্ৰেড হৈ আছে মানে সিগমা নটৰ ভ্যালুটো ডাঙৰ হৈ আছে তাৰ মানে কি গাউসিয়ানটোৰ হাইট কমি আছে কাৰণ এতে সিগমা নট কমাই থাকিব এতে টাইমটো এটো বাঢ়ি আছে ওকে তাৰ মানে এই বস্তুটোৰ হাইট কমি আছে at the same time এইটো বস্তুৱে সৰি এইটো হাইট এই বস্তু হাইটটো কমি আছে এন্ড এইফালে চাবা যে তাৰ থিকনেস গাউসিয়ানটো এনেকুৱা আছিল তো এনেকুৱা হৈ আছে এনেকুৱা এটা টাইমত গৈ টি ইনফিনিটি যেতিয়া হ'ব সো এনেকুৱা গাউসিয়ানটো স্টাৰ্ট কৰিছিল এটো মুভ কৰি আছে এনেকুৱা কৰি আছে
এটা টাইমত গৈ ফ্লেট হৈ যাব এইটো হ'ল মানে ফ্লেটেনিং অফ গাউছিয়ান ৱেভ পেকেট এনেকুৱা অলপ হেভি কেলকুলেশ্যন বাট ষ্ট্ৰেইট ফৰৱাৰ্ড পাম আমি গৈ হাইড্ৰজেন এটম যেতিয়া কৰিম চ' তোমালোকে হেভি কেলকুলেশ্যনৰ কাৰণে অলপ ৰেডি হ'ব লাগিব ৱাৰ্ম আপ কৰিব লাগিব এক্সাৰচাইজ কৰাৰ আগতে অলপ ৱাৰ্ম আপ কৰিব লাগে চ' ৱাৰ্ম আপটো কৰি ল'বা অলপ ষ্ট্ৰেচিং কৰি ল'বা এইটো এছাইনমেণ্ট দিম যেতিয়া তাৰ নেক্সট হ'ব হাৰ্মনিক অচিলেটাৰ য'তে হাৰ্মনিক অচিলেটাৰটো এটা ৱাৰ্ম আপ টাইপৰ দেন ফাইনেলি গৈ লিফ্ট কৰিব লাগিব চ' সেইটো হ'ব হাইড্ৰজেন এটম বুজিছা তাৰ আগতে তোমালোকে মেণ্টেলি প্ৰিপেয়াৰ হ'ব লাগিব অ'কে এনেকুৱা বস্তু থাকিবই ইয়াতকৈ 2-3 গুণ ডেঞ্জাৰাছ চ' আমি ৰেডি হ'ব লাগিব